নমস্কাৰ মোৰ আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ আগত ব্যক্ত কৰিম এটা অতি গুৰুত্বপূৰ্ণ বিষয় যাক আমি বহুকেইটা সমাৰ্থক শব্দৰে ৰোমাঞ্চিত বা স্মা স্মৰণ কৰিব পাৰোঁ বা সি আমাৰ মাজত স্মৃতি হৈও কেতিয়াবা ৰয় আৰু কেতিয়াবা অতীত আৰু কেতিয়াবা ভৱিষ্যতৰ মাজত বৰ্তমান হৈ আমাৰ জীৱনত এক এক পৰিস্থিতিলৈ আমাক ধাবিত কৰে হয় এয়া হৈছে মানৱ জীৱনৰ এটা অতি গুৰুত্বপূৰ্ণ অধ্যায় মানৱ জীৱনটো এটা এনেকুৱা বিন্দু সদৃশ উপাংশ য'ত লুকাই থাকে জন্ম মৃত্যুৰ পৰা আৰম্ভ কৰি প্ৰতিবিধ ঘটনা যি মৃত্যু পৰ্যন্ত আমাৰ লগত চলি থাকে আৰু এনেকুৱা প্ৰতিবিধ ঘটনাৰ মাৰত থাকে এজন ব্যক্তিৰ শ্ৰম মৰ্যাদা সন্মান আৰু জ্ঞান আচলতে এনেকুৱা সন্মান আৰু জ্ঞানক আমি তুচ্চজ্ঞান কৰিবও নোৱাৰোঁ কিয়নো বৰ্তমান অসম বুলিয়েই নহয় পৃথিৱীৰ গোটেইকেইখন দেশ অৰ্থাৎ আমি উদাহৰণস্বৰূপে ভাৰতৰ হকে ল'লোঁ এনেকুৱা এখন দেশত এনেকুৱা বহুতো ব্যক্তি আছে যিয়ে একো একোটা পদৰ বাবে এনেকুৱাভাৱে সন্মানিত হৈ আছে যাক আমি আঙুলিয়াই তুলিয়াব নোৱাৰোঁ অৰ্থাৎ তাক ভুল ক্ৰুটিবোৰ আমি দেখুৱালে সেয়া আমাৰ বাবে অতি বেয়া পৰিণতি হৈ পৰিব আচলতে সেনেকুৱা ব্যক্তি কিছুমানে নিজকে হয়তো দম্ভালি মেলি ক'ব পাৰে যে তেওঁক প্ৰতিশোধ বা তেওঁক প্ৰত্যুত্তৰ দিয়া ব্যক্তি এই পৃথিৱীত আজিলৈ জন্ম কোনো হোৱা নাই আৰু নহ'ব কিন্তু সেয়া হয়তো তেওঁলোকৰ ভুল ধাৰণা এনেকুৱা কিছুমান ব্যক্তিয়ে নিজৰ লগতে গোটেই সমাজখনক নষ্ট কৰিলে নষ্ট কৰা বুলি ক'লেও ভুল নহ'ব আচলতে এখন সমাজ সুচাৰুৰূপে চলিবলৈ হ'লে সমাজখনত সকলোৰে মাজত যি মিলা প্ৰীতি যি মৰম অৱ বা যি সন্দেহবোধ থাকিব লাগে সেয়া হয়তো এখন কেৱল গাঁৱলীয়া সমাজতহে সম্ভৱ আৰু বৰ্তমান আজিকালি গাঁৱলীয়া সমাজবোৰে এনেকুৱা হৈ পৰিছে যে কোনোবা এখন সভা বা এখন অনুষ্ঠানত তাত সভাপতিত্ব বা সম্পাদকৰ স্থানটোৰ কাৰণে গোটেই গাঁওখনৰ মানুহবিলাকৰ মাজত শিৱলা শিৱলি হিংসা হিংসী হৈ পৰিছে আচলতে যদিহে আমি ক'ব যাওঁ এখন বিহু এখন বিহু অনুষ্ঠান যদিহে আমি পালন কৰিব লাগে তেতিয়া তাত সভাপতি সম্পাদকৰ স্থানটোৰ কাৰণে এনেকুৱা এক শিৱলা শিৱলিৰ পৰিস্থিতিৰ উদ্ভৱ হয় যিটো হয়তো সেই অনুষ্ঠানটোৰ বাবে এক বিষাদজনিত কাৰক হ'ব পাৰে আচলতে বিহু হৈছে আমাৰ সকলোৰে এক গুৰুত্বপূৰ্ণ বা সকলোৰে বাবে এক মৌলিক অধিকাৰ স্বৰূপ এক উৎসৱ য'ত আমি সকলোৱে মিলা প্ৰীতিৰে সকলোৱে সমপৰ্যায়েৰে তাত অনুদান প্ৰদান কৰিব লাগে আৰু সেই অনুদানৰ অভাৱ ঘটিছে বৰ্তমান মানুহ সমাজত সেই উচ্চ পদবীধাৰী ব্যক্তিসকলৰ বাবে তেওঁলোকে নিজেই সকলো কাম কৰিব পাৰি দম্ভালি মাৰি ৰাইজৰ আগত কয় কিন্তু তেওঁলোকৰো সেই উন্নতিত এনেকুৱা কিছুমান সাধাৰণ মানুহৰ হাত আছে যিবিলাকক তেওঁলোকে এটিঙিং কৰি বা সেইবিলাকক তেওঁলোকে লুকাই ৰাখিব বিচাৰে কিন্তু হয়তো আজি তেওঁলোকে সেই ঘটনাবোৰ লুকাই ৰাখিব পাৰে কিন্তু এদিন যেতিয়া তেওঁলোকৰ বিপদজনিত কাৰক আহিব তেতিয়া সেনেকুৱা ব্যক্তিবোৰৰ কাৰ্যই আমি স্মৃতি হিচাপে স্মৰণ কৰিব লাগিব উদাহৰণস্বৰূপে আমি মহাত্মা গান্ধীক জাতিৰ পিতা বুলি ক'ব বিচাৰোঁ আৰু হয়তো তেওঁ জাতিৰ পিতাই আছিল তেওঁ যিহেতু কেৱল ভাৰতবৰ্ষৰ নাগৰিক হৈ দক্ষিণ আফ্ৰিকাত তেওঁ আন্দোলন কৰি দক্ষিণ আফ্ৰিকাত স্বাধীনতা প্ৰদান কৰিবলৈ সক্ষম হৈছিল এনেকুৱা এজন ব্যক্তিক আমি জাতিৰ